নমস্কাৰ প্ৰিয় শিক্ষকসকল আৰু লগতে অংগনবাদী কৰ্মীসকল, মই ডক্টৰ অৰুণিমা বৰা, এছিষ্টেণ্ট প্ৰফেচাৰ, ডিচিপ্লিন অফ এডুকেশ্যন, টেক এ হেণ্ডেড ষ্টেট অপেন ইউনিভাৰ্চিটি। মই আজি আপোনালোকক মোৰ আলোচনালৈ স্বাগতম জনাইছোঁ আৰু লগতে আমি আজি আলোচনাৰ যি বিষয়বস্তুত উপনীত হৈছোঁ সেই বিষয়বস্তু মই আগৰ এটা আলোচনাত আপোনালোকৰ লগত কথা পাতিছোঁ আৰু সেই বিষয়টো আছিল, আপোনালোকৰ মনত আছে যে পৰিপুষ্টি, নিউট্ৰিশ্যন। সেই পৰিপুষ্টিৰ বিষয়ে আমি প্ৰথম খণ্ডত পালো, আলোচনা কৰিলো পৰিপুষ্টি কি, পুষ্টিকাৰক খাদ্য কি, আমাৰ খাদ্যৰ যি বিভিন্ন উপাদানসমূহ, আমি যে উপাদানসমূহ পালো যে প্ৰটিন, ভিটামিন, কাৰ্বহাইড্ৰেট, মিনাৰেল, বিভিন্ন ধৰণৰ আমি যি খাদ্যৰ উপাদানসমূহ পালো সেই উপাদানসমূহ আমাৰ খাদ্যত কি পৰিমাণে থাকিব লাগে, আমাৰ সেই উপাদানসমূহ থাকিলে কিদৰে আমাৰ শৰীৰটো সুস্থ সবল কৰি ৰাখিব পাৰি সেই সম্পৰ্কে আমি ইতিমধ্যে আলোচনা কৰিলো আমি প্ৰথম খণ্ডত। আৰু মই আশা কৰিছো যে আপোনালোকে সেই আলোচনাৰ পৰা হয়তো অলপমান তাৰ ধাৰণা আপোনালোকে আয়ত্ত কৰিব পাৰিছে। আমি আজিৰ আলোচনাত যে পৰিপুষ্টি, নিউট্ৰিশ্যন, তাৰ আজি আলোচনাটো হৈছে দ্বিতীয় খণ্ড। আৰু আমি দ্বিতীয় খণ্ডৰ আলোচনাত আমি আলোচনা কৰিম হোৱাট ইজ বেলেন্স ডায়েট, অৰ্থাৎ সুষম আহাৰনো কি, সুষম আহাৰ কাক কোৱা হয়, আমি সুষম আহাৰ কিয় খাব লাগে, আমি আহাৰ খালেই নহব, সেই আহাৰ সুষম হব লাগিব। গতিকে সেই সুষম আহাৰ বা ভাৰসাম্যযুক্ত আহাৰ বুলিও আপোনালোকে কব পাৰে বেলেন্স ডায়েটটো, যে ভাৰসাম্যযুক্ত আহাৰ, সেই আহাৰ কিয় আমাৰ শৰীৰত লাগে, আমি যিকোনো খাদ্য খালে হবনে, আমি কেনেকুৱা ধৰণে খাদ্য আমাৰ ৰুচিমতে আমি খাদ্যৰ তালিকা আমি প্ৰস্তুত কৰি ল'ব লাগিব, সেইটো আমাৰ ইম্পৰ্টেণ্ট কথা। কাৰণ আমাৰ জীৱনটো কেইবাটাও স্তৰ আছে, আমাৰ জীৱনটোত কেইবাটাও স্তৰ আছে, আপোনালোকে নিজেই লক্ষ্য কৰিলে, নিজৰ ক্ষেত্ৰতে যদি লক্ষ্য কৰে পায় তেতিয়া আমি সেই কেঁচুৱা কালৰ পৰা, জন্ম হৈ কেঁচুৱা কালৰ পৰা বাল্যকাল, কৈশোৰ কাল, বৃদ্ধাৱস্থা, এডাল বয়স যোনটো আমাৰ যে বয়সস্থ অৱস্থা, এডাল পিৰিয়ড অল্ড এজ, সেইটো বৃদ্ধা অৱস্থা, গতিকে আমি বেলেগ বেলেগ স্তৰত আমাৰ শৰীৰে আমাৰ বেলেগ বেলেগ উপাদানসমূহ বেলেগ বেলেগ পৰিমাণে আমাৰ শৰীৰে বিচাৰে। আৰু সেইকাৰণে যি ধৰণে শৰীৰে বিচাৰে তাৰ ধৰণে আমি আহাৰবোৰ খাব লাগিব। সেই ধাৰণাটোৰ পৰাই সুষম আহাৰ ধাৰণাটো আমাৰ আহিছে। সেই এই সুষম আহাৰনো কি তাৰ বিষয়ে আপোনালোকে গম পাব, তাৰ পাছতে আপোনালোকে গম পাব যে সৰু ল'ৰা ছোৱালীৰ কাৰণে ইম্পৰ্টেঞ্চ অফ নিউট্ৰিশ্যন, সৰু ল'ৰা ছোৱালীৰ কাৰণে পৰিপুষ্টিৰ প্ৰয়োজনীয়তা, সেই বয়সত কিয় পৰিপুষ্টিৰ প্ৰয়োজন আটাইতকৈ বেছি হয়, সেই বয়সৰ ল'ৰা ছোৱালীৰ কেনেধৰণে পৰিপুষ্টি আমি যোগান ধৰিব পাৰিম, কি কি খাদ্য খোৱালে সিহঁতৰ পৰিপুষ্টি পাব, সিহঁতৰ সুস্থ সবল ভৱিষ্যতে এটা শৰীৰৰ অধিকাৰী হ'ব, সেই কাৰণে আমাক পৰিপুষ্টিৰ অধ্যায়ত তেওঁলোকৰ বিকাশৰ লগত পৰিপুষ্টিৰ সম্পৰ্ক কি আৰু পৰিপুষ্টি কিদৰে লাগে, গুৰুত্ব কি, সেইটো আমি জানিম। আৰু আৰু এটা কথা আমি এই আলোচনাত আমি কথা পাতিম যে কি কি পৰিপুষ্টি বা পুষ্টিকৰ খাদ্য শিশুক দৰকাৰ হয়, ৰিকুৱাৰমেণ্ট কি কি, কি কি পুষ্টিৰ দৰকাৰ হয়, সেয়ে আহক আমি আজিৰ আলোচনাৰ দিশলৈ আগবাঢ়ো। এতিয়া প্ৰথমতে আমি আজিৰ আলোচনাত আমি আলোচনা কৰিম যে বেলেন্স ডায়েট, ইংৰাজীত কয় বেলেন্সড ডায়েট, মানে সুষম আহাৰ বা ভাৰসাম্যযুক্ত আহাৰ। আপোনালোকে চাগে এই শব্দটোৰ পৰা আপোনালোকে গমেই পাইছে ভাৰসাম্য, বেলেন্স, বেলেন্স, ভাৰসাম্য, তাৰ মানে আমি প্ৰথম খণ্ডৰ যি প্ৰথম খণ্ডৰ আলোচনা আছিল
পরিপুষ্টি এই অধ্যায়টোর বর্তমান আলোচিত অধ্যায়টো হৈছে আমাৰ পরিপুষ্টি। আৰু পরিপুষ্টির এই অধ্যায়টো যি আমি আলোচনা করিলো প্রথম অধ্যায়ত আপোনালোকৰ নিশ্চয় হয়তো মনত আছে, আমি আলোচনা কৰিছিলো যে বিভিন্ন ধৰণৰ খাদ্য বা বিভিন্ন প্ৰকাৰৰ খাদ্য বা খাদ্যৰ বিভাগ সমূহ আমি আলোচনা কৰিছিলো। আৰু এই আলোচনাত আমি পাইছিলো যে আমি খাদ্যৰ পৰা কিছুমান উপাদান, শৰীৰৰ কাৰণে দৰকাৰী কিছুমান উপাদান আমি খাদ্যৰ পৰা পাওঁ। আৰু হয়তো আপোনালোকৰ সেই উপাদানসমূহ কি আছিল নিশ্চয়কৈ মনত আছে, তথাপি মই আকৌ কৈ দিছো, আমাক প্ৰটিন লাগে, আমাক ভিটামিন লাগে, আমাক কেলছিয়াম লাগে, আমাক কাৰ্বহাইড্ৰেট লাগে, আমাক মিনাৰেল লাগে, বিভিন্ন ধৰণৰ ৰাসায়নিক খনিজ দ্ৰব্য পদাৰ্থ আমাৰ দেহৰ কাৰণে লাগে। আৰু এই আটাইবোৰ বস্তু আমি কিহৰ পৰা পাওঁ, আমি খাদ্যৰ পৰা। কিন্তু এই আটাইবোৰ যেনেধৰণে আমাৰ শৰীৰত লাগে, একৰ্ডিং টু দ্য ৰিকুৱাৰমেণ্ট অফ আৱাৰ বডি, সেইমতে নহলে আকৌ আমাৰ কিছুমান অসুবিধা আহিব পাৰে, প্ৰব্লেম আহিব পাৰে। আপোনালোকে কালি মই মাল নিউট্ৰিশ্যনৰ কথা কওঁতে বা নিউট্ৰিশ্যনৰ বিভিন্ন বিভাগসমূহৰ কথা কওঁতে মই কৈছিলো যে অধিক হলেও যদি উপাদানসমূহ অধিক হয় তেতিয়াও আমাৰ শৰীৰৰ কাৰণে ক্ষতিকাৰক, আৰু যদি কম হয় তেতিয়াতো ক্ষতিকাৰক হয়। সেইকাৰণে সেই উপযুক্ত পৰিমাণত সেই উপাদানসমূহ আমাৰ শৰীৰত থকাটো অতি দৰকাৰী। সেই গুণগতভাৱে যিখিনি আমাক শৰীৰক দৰকাৰী আৰু সংখ্যাগতভাৱে, ধৰক আমাৰ শৰীৰত ইমান পৰিমাণৰ ইমান কেজি বা ইমান লিটাৰ ইমান হেৰিয়াত আমাক বস্তু এটা লাগে, এটা উপাদান লাগে। কিছুমান আপোনালোকে চাবচোন, আমি ব্লাড টেষ্ট কৰিবলৈ যাওঁতে বা বেলেগ বেলেগ আমাৰ শৰীৰৰ যিবোৰ আমাৰ ধৰক কিবা অসুবিধা পাইছো, কিবা এটা আমাক টেষ্ট কৰিব দিছে, তেতিয়া আমাৰ কিছুমান ডক্টৰৰ ৰিপৰ্টটোত কিছুমান হেৰি আহে যে পুৰুষৰ ক্ষেত্ৰত বা মহিলাৰ ক্ষেত্ৰত কিছুমান বস্তু বেলেগ বেলেগ হয়। ধৰক ব্লাডত হিমগ্ল'বিনটোৱে, হিমগ্ল'বিন ব্লাডত ধৰক মহিলাৰ ক্ষেত্ৰত 12 বা 13 থাকিব লাগে। ধৰক আপোনাৰ 6 আছে, সেইটো বেয়া কথা, 13তকৈ বেছি আছে সেইটোও বেয়া কথা। মানে আমাৰ দেহে বিচাৰে 12-13, সংখ্যাগতভাৱে সেইখিনি বিচাৰে। সেইকাৰণে ঠিক তেনেধৰণে আন আন উপাদানসমূহো আমাৰ শৰীৰে আমাৰ বিচাৰে, কিন্তু তাৰ কিছুমান সংখ্যাগত পৰিমাপন আছে। সেই পৰিমাপন মতে, সেই পৰিমাণ মতে আমাৰ দেহে বস্তুখিনি যদি পায়, উপাদানসমূহ পায়, তেতিয়াহ'লে আমাৰ অসুবিধাবোৰ আমাৰ নোহোৱা হয়। আৰু সেই উপাদানসমূহ দেহে কিদৰে সেইখিনি ইউটিলাইজ কৰিছে, কিদৰে ব্যৱহাৰ কৰিছে, গুণগতভাৱে কেনেকৈ আমাৰ সেইখিনি ব্যৱহৃত হৈছে, সেইটোও গুৰুত্বপূৰ্ণ। সেই গোটেই বস্তুখিনি আহে যে আমাৰ খাদ্যৰ পৰা, খাদ্যৰ বিভিন্ন বিভাগসমূহ আপোনালোকে পাইছিলে কালি মই আলোচনা কৰিছিলো, গাখীৰ জাতীয়, মাংস জাতীয়, তাৰপিছতে আপোনাৰ ঘাঁহ জাতীয় খাদ্য বা তেনেকুৱা ধৰণৰ আমি বিভিন্ন চৰ্বি জাতীয় খাদ্য আমাৰ বিভিন্ন বিভাগসমূহ পাইছিলো। সেয়েহে এই বিভিন্ন আহাৰৰ এই বিভিন্ন বিভাগ সমূহৰ পৰা আমি যদি আমাৰ শৰীৰত লগা ধৰণে যি খাদ্যত, মানে যি খাদ্যভাসত আমাৰ শৰীৰত লগা ধৰণে সেই উপাদানসমূহ থাকে, গুণগত মানদণ্ড বজাই ৰাখি বা সংখ্যাগত মানদণ্ড বজাই ৰাখি সেই উপাদানসমূহৰ যদি অৱস্থান সেই খাদ্যভাসসমূহত হয়, আৰু সেই খাদ্যভাসসমূহ হ'ব লাগিব আমাৰ বয়স অনুযায়ী, আমাৰ লিংগ অনুযায়ী বা আমাৰ যি শাৰীৰিক কিছুমান গঠন সেই অনুযায়ী, আমি যদি সেই উপাদানসমূহ কোনো এক বিশেষ ধৰণৰ খাদ্যৰ পৰা সমানুপাতিকভাৱে আমি পাওঁ, তেন্তে সেই আহাৰক আমি কম সুষম আহাৰ, সুষম আহাৰ বুলি কম, যিয়ে আমাৰ দেহক সহায় কৰিব। সেইকাৰণে সুষম আহাৰ হবলৈ হলে সেই খাদ্যৰ কেতবোৰ গুণাগুণ থাকিব লাগিব, সেই খাদ্যৰ কেতবোৰ বৈশিষ্ট্য থাকিব লাগিব। সেই বৈশিষ্ট্যসমূহ হৈছে যে প্ৰথমতে আমাৰ যোনখিনি নিউট্ৰিচনেল পৰিপুষ্টিকৰ আমাৰ ৰিকুৱাৰমেণ্ট, প্ৰয়োজনীয়তা শৰীৰৰ, সেই প্ৰয়োজনীয়তাসমূহ সেই আহাৰে যদি পূৰণ কৰিব পাৰে তেতিয়াহ'লে সেই আহাৰক আমি সুষম আহাৰ। দ্বিতীয়তে আমাৰ যোনখিনি শৰীৰৰ কাৰণে ৰাসায়নিক উপাদান, ৰাসায়নিক উপাদান আমাক লাগে, সেই উপাদানসমূহ যদি এই আহাৰে পূৰণ কৰিব পাৰে
তেতিয়া হলে তাক আমি কওঁ সুষম আহাৰ। আৰু তৃতীয়তে সুষম আহাৰে আমাক কি কৰিব পাৰে, যে ডিজেনেৰেটিভ ডিজিজেস কিছুমান আমাৰ জেনেটিকভাৱে বংশানুক্ৰমিকভাৱে আমাৰ কিছুমান বেমাৰ আহে, ইটো প্ৰজন্মৰ পৰা সিটো প্ৰজন্মলৈ জেনেটিকেলি কিছুমান বেমাৰ আহে, সেই বেমাৰবোৰৰ যদি প্ৰতিৰোধ কৰিব পৰা ক্ষমতা আমাৰ দেহত গঢ়ি তোলে তেতিয়াহলে সেই আহাৰক আমি সুষম আহাৰ বুলিব পাৰিম। তাৰ পাছতে লংজিভিটি, যে আমাৰ আয়ুস আমাৰ কেতিয়া বাঢ়িব, আমি যেতিয়া সুস্থ সবল হ'ম, অকল দৈহিকভাৱে সুস্থ হ'লেই নহ'ব দেই, আমাৰ মানসিকভাৱেও আমি সুস্থ হ'ব লাগিব, বুজি পাইছেনে? মই আগৰ আলোচনাত উল্লেখ কৰিছো যে মানুহৰ দৈহিক আৰু মানসিক দুয়োটা স্বাস্থ্যৰ মাজত উত্তৰ কেতবোৰ সম্পৰ্ক আছে। আমাৰ যদি দৈহিক স্বাস্থ্য বেয়া হয়, অট'মেটিকেলি এটো এফেক্ট কৰিব আমাৰ মানসিক স্বাস্থ্যৰ পৰা। আৰু যদি আমি মানসিকভাৱে আমাৰ কিছুমান ষ্ট্ৰেছ থাকে, ডিপ্ৰেশ্যন থাকে, যিটো আজিৰ দিনত আমাৰ একদম সৰু কালৰ পৰা সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আমাৰ দেখা যায়, ষ্ট্ৰেছ হয়, ডিপ্ৰেশ্যন হয়, মানুহে সোনকালে যিকোনো প্ৰব্লেমৰ হেৰি হলে চুইচাইড কৰি দিয়ে, সেইবোৰ আমাৰ মানসিক স্বাস্থ্য সুস্থ নোহোৱাৰ কাৰণে হয়। সেই আমাৰ যদি মানসিক স্বাস্থ্যটো আমি সুস্থ কৰি ৰাখিব নোৱাৰো, তেতিয়াহলে আমাৰ কি হ'ব, শাৰীৰিক স্বাস্থ্যৰ অৱনতি ঘটাব। আৰু সেইকাৰণে আমি দুয়োটা স্বাস্থ্য ভালদৰে ৰাখিব পাৰিলেহে, আমাৰ আয়ু মানে দীৰ্ঘকালৰ কাৰণে আমি জীয়াই থাকিব পাৰিম। সেইকাৰণে সেই বস্তুখিনি আমি পাম, এই গুৰুত্বপূৰ্ণ উপাদানসমূহ পাম আমি আহাৰৰ পৰা। আৰু এই যি আহাৰে আমাক সেই গুৰুত্বপূৰ্ণ উপাদানসমূহ দি আমাক দীৰ্ঘজীৱী কৰাত সহায় কৰিব, সেই আহাৰক আমি কম সুষম আহাৰ। লগতে ইট প্ৰলংছ প্ৰডাক্টিভ লাইফ, অৰ্থাৎ আমাক সক্ৰিয় কৰি তুলিব। কিছুমান মানুহ দেখিব আমাৰ আমি সাধাৰণতে এনেকে ভাবিব পাৰো যে বয়স হৈছে, মানুহজন বুঢ়া হৈছে, কিন্তু সেইটো কথা নহয়। আচলতে বয়সটো এটা এটা মেজাৰমেণ্টহে মানুহৰ, কিন্তু আমি কিছুমান মানুহ চাবচোন, আমি 80 বছৰ বয়সত ইমান এক্টিভ হৈ আছে, হয়নে? কিছুমান মানুহ আমি 30 বছৰ বয়সতো আমাৰ একদম শক্তি নাই, অলপ কাম কৰিলে আমাৰ ভাগৰ লাগে, এনেকুৱা ধৰণৰ। বা কিছুমান শিশু চাব ইমান এক্টিভ, কিছুমান শিশু আকৌ ইমান এক্টিভ হ'ব নোৱাৰে। মানে কি, আমি উৎপাদনশীল হ'ব লাগিব জীৱনটো। আৰু উৎপাদনশীলতা আমাৰ কেতিয়া আহিব, যেতিয়া আমি সুস্বাস্থ্যৱান হ'ম। সেইকাৰণে আমাক সুস্বাস্থ্যৱান কোনে কৰি তুলিব, আহাৰে। আৰু সেই আহাৰ হ'ব লাগিব সুষম, বুজি পাইছেনে? যে আমি জীৱনত কিবা কাম কৰিবলৈ আমি যদি স্বাস্থ্যৰ ফালৰ পৰা আমি ইনকেপেবল হওঁ, আমি অসমৰ্থ হওঁ, আমি কেনেকে কাম কৰিম? আমি যদি মানসিকভাৱে ভাগি পৰোঁ, চিন্তা চৰ্চা কৰিব লগা কামবোৰ আমি কেনেকে কৰিম? বাকী কাম বাদেই দিয়ক, চাকৰি বা ব্যৱসায় বা বেলেগ আমাৰ জীৱিকা নিৰ্বাহৰ কাম বাদেই দিয়ক, আমি জীয়াই থাকিবলৈ যোনখিনি একদম মিনিমাম প্ৰয়োজনীয় কাম আমি নিজেই কৰিব লগা হয়, সেইখিনি আমি কেনেকে কৰিম? আমি কেনেকে, যদি কৰিব নোৱাৰো, আমি কেনেকে উৎপাদনশীল হ'ম, আমি কেনেকে প্ৰডাক্টিভ হ'ম, হয়নে? সেই আমাক সেই প্ৰডাক্টিভ জীৱন এটা দিয়ে, উৎপাদনশীল জীৱন এটা আমাক গঢ়ি তোলে। তাৰ পাছতে ইট ইম্প্ৰুভ ইমিউনিটি। ইমিউনিটি মানে কি আপোনালোকে জানেনে? ৰোগ প্ৰতিৰোধক ক্ষমতা। আমাৰ এতিয়া আমাৰ বায়ুমণ্ডলতেই হওক বা আমাৰ চাৰিওফালেই হওক, আমাৰ কিছুমান ভাইৰাছৰ কাৰণেই হওক, বা আজিকালি যিমান আমাৰ প্ৰদূষণ হৈ আহিছে সেই প্ৰদূষণৰ কাৰণেই হওক, বা আমাৰ খাদ্যভাগ মানুহৰ বেয়া হৈ গৈছে, মানুহৰ যি বিজি লাইফ, বিজি চিডল, তাৰ কাৰণে আমাৰ কি হৈছে যে বেলেগ বেলেগ আমাৰ বেমাৰে দেখা দিছে মানুহৰ। নতুন নতুন বেমাৰ আহিছে, আপোনালোকে জানেই, কভিড পজিটিভ, কৰোণা বেমাৰ নতুনকৈ আহিছে। কভিড পজিটিভ কি হয়, যোনবোৰ মানুহ আমাৰ ইমিউন প্ৰতিৰোধ ক্ষমতা বেছি, সেই মানুহক বেছি আক্ৰমণ কৰিব নোৱাৰে, হয়নে? যাৰ কম তাক পটককে আক্ৰমণ কৰিছে বা মৃত্যুমুখলৈ ঠেলি দিছে। সেয়ে আমাৰ এই বিভিন্ন ভাইৰাছ বা বীজাণুৰ পৰা বা বায়ুমণ্ডলৰ যিকোনো হেৰিয়াৰ পৰা বা যিকোনো কাৰণত আমাৰ এটা ৰোগ হ'ব পাৰে। কিন্তু আমাৰ যেতিয়া দেহৰ প্ৰতিৰোধ, ইমিউনিটি ছিষ্টেম বুলি কয়, ইমিউন ছিষ্টেম বুলি কয়, ৰোগ প্ৰতিৰোধক ক্ষমতা, সেই ৰোগ প্ৰতিৰোধক ক্ষমতাখিনি যদি আমাৰ ভাল হয়, ষ্ট্ৰং হয়, শক্তিশালী হয়, তেতিয়া আমাক সহজতে যিকোনো বেমাৰে আমাক আক্ৰমণ কৰিব নোৱাৰে, বুজি পাইছে? যে যিকোনো বেমাৰে আমাক আক্ৰমণ কৰিব নোৱাৰে কাৰণ আমি শক্তিশালী হ'ম শাৰীৰিকভাৱে। আৰু সেইখিনি হ'বলৈ হ'লে আমাৰ ৰোগ প্ৰতিৰোধক ক্ষমতাটো আমি শক্তিশালী কৰিব লাগিব। আৰু শক্তিশালী ৰোগ প্ৰতিৰোধক ক্ষমতা তেতিয়াহে আহিব যেতিয়া আমাৰ খাদ্য সুষম হ'ব, ভাৰসাম্য থাকিব,
প্ৰত্যেকটো উপাদান আমাৰ শৰীৰত লগা প্ৰত্যেকটো উপাদান আমি আহাৰৰ পৰা আমি গুণগতভাৱে সংখ্যাগতভাৱে আমাৰ শৰীৰৰ প্ৰয়োজন অনুসৰি আমাৰ যোনটো বয়সত যেনেকুৱা ধৰণৰ আমাৰ প্ৰয়োজনীয়তা বয়স অনুযায়ী আমাৰ প্ৰয়োজনীয়তা আকৌ বেলেগ বেলেগ এইটো কথা আপোনালোকে মনত ৰাখিব। এজন 20 বছৰীয়া ল'ৰা বা ছোৱালীয়ে যিখিনি আহাৰ খাব লাগিব যিখিনি শৰীৰত উপাদান লাগিব 2 বছৰীয়া শিশু এটাক সেইখিনি দিলে নহব, তেতিয়া আকৌ একদম উল্টা এফেক্ট হ'ব। সেইকাৰণে আমাৰ বয়স অনুযায়ী আমাৰ লিংগ অনুযায়ী আমাৰ শৰীৰৰ বা মানসিক আমাৰ স্বাস্থ্য অনুযায়ী আমাৰ উপাদানসমূহ বেলেগ বেলেগকে লাগে আৰু সেই বেলেগ বেলেগ উপাদানসমূহ আমাৰ শৰীৰৰ প্ৰয়োজনীয়তা মানে বেলেগ বেলেগ হয় আৰু সেই শৰীৰৰ প্ৰয়োজনীয়তা অনুসৰি যদি আমি উপাদানসমূহ পাই থাকো খাদ্যৰ পৰা খাদ্যাভাসৰ পৰা তেতিয়াহলে আমাৰ কি হব যে ৰোগ প্ৰতিৰোধক ক্ষমতাটো শক্তিশালী হব। ৰোগ প্ৰতিৰোধক ক্ষমতা যেতিয়াই শক্তিশালী হব তেতিয়াই আমাক সহজে বেমাৰে আক্ৰমণ কৰিব নোৱাৰিব। সেইকাৰণে এই সুষম আহাৰ যি বেলেন্স ডায়েট বুলি কৈছো সেই বেলেন্স ডায়েটে আমাক কি কৰিব ৰোগ প্ৰতিৰোধক ক্ষমতা বৃদ্ধি কৰিব। তাৰ পাছতে যে আমাৰ যোনখিনি সংজ্ঞাত্মক ক্ষমতা আৰু যিখিনি আমাৰ মানসিক কিছুমান ষ্ট্ৰেছৰ লগত আমি এডজাষ্ট কৰিব পৰা ক্ষমতা সেই ক্ষমতাখিনি আমি যেতিয়া আমি মানসিকভাৱে শাৰীৰিকভাৱে সুস্থ হ'ম তেতিয়া আহিব। আমি কাৰণ আমি আজিকালি এনেকুৱা হৈছে মানুহৰ জীৱনটো ইমানেই বিজি হৈ গৈছে বা ইমানেই কম্পিটিশ্যন আমাৰ চাৰিওফালে বাঢ়ি গৈছে মানুহ এনিটাইম আমি ষ্ট্ৰেছত থাকোঁ কম্পিটিশ্যনত থাকোঁ। তাৰ কাৰণে আমাৰ যেতিয়া মানসিকভাৱে আমি ভাগি পৰোঁ আমাৰ শৰীৰটো তাৰ এফেক্ট কৰিব। চাব আপুনি যদি বহুত টেনশ্যনত থাকে আপোনাৰ মূৰ বিষাব পাৰে, আপুনি যদি বহুত ষ্ট্ৰেছ থাকে আপোনাৰ ভাগৰ লাগিব পাৰে, উশাহ চুটি হ'ব পাৰে, এনজাইটি প্ৰব্লেম হ'ব পাৰে, উত্তেজনাৰ প্ৰব্লেম হ'ব পাৰে, হয়নে? সেইকাৰণে সেই বস্তুখিনিৰ পৰা আঁতৰি থাকিবলৈ আমি খাদ্যাভ্যাসটো ভাল কৰিব লাগিব আৰু খাদ্যাভ্যাস যেতিয়া ভাল হ'ব যেতিয়া আমি সেইখিনি সুষম আহাৰ হিচাপে আমি সেইখিনি পাম সেই উপাদানসমূহ আমি পাম। হয়তো আপোনালোকে এই ধাৰণাটো বুজি পাইছে সুষম আহাৰৰ। তাৰপাছতে মই আপোনালোকৰ আগত এখন চাৰ্ট দিছো যে সৰু ল'ৰা ছোৱালীৰ কাৰণে বেলেন্স ডায়েট ফৰ চিলড্ৰেন যে সুষম আহাৰ কেনেকুৱা কেনেকুৱা পৰ্চনত লাগে। আপোনালোকে চব একৰ পৰা 2-3 বছৰ বয়সৰ, 4-6 বছৰ বয়সৰ, 7-9 বছৰ বয়সৰ ল'ৰা ছোৱালীক এই যেনেকে আপোনাৰ মাহজাতীয় খাদ্য, ঘাঁহজাতীয় খাদ্য, আপোনাৰ গাখীৰৰ প্ৰডাক্ট বা গ্ৰীণ লিফি সেউজীয়া শাক পাচলি বা বেলেগ শাক পাচলি, ফল মূল, ফেট, চৰ্বি, তাৰপিছত চেনীৰ পৰিমাণ কিদৰে লাগে আপোনালোকে এই চাৰ্টখন চালে আপোনালোকে ভালদৰে বুজি পাব। আৰু মই পৰ্চনবিলাক গ্ৰামত দিছো, যোনখিনি লাগে সেইখিনি মই গ্ৰামত দিছো। আৰু আপোনাৰ এটা কথা আপোনালোকে মন কৰিব যে আপোনালোকে যিহেতু শিক্ষক হিচাপে বা অংগনবাদী কৰ্মী হিচাপে আপোনালোকে সৰু ল'ৰা ছোৱালীৰ লগতে ডিল কৰে, তেওঁলোকৰ সিহঁতৰ শিক্ষাৰ ব্যৱস্থা, সিহঁতৰ মানসিক স্বাস্থ্য, শাৰীৰিক স্বাস্থ্য আপোনালোকে পৰ্যবেক্ষণ কৰি আছে। সেইকাৰণে আপোনালোকে সেই স্বাস্থ্য অটুট ৰাখিবলৈ হ'লে, সিহঁতক দীৰ্ঘজীৱী কৰিবলৈ হ'লে, সিহঁতক উৎপাদনশীল কৰি তুলিবলৈ হ'লে আপোনালোকে জানিব লাগিব সিহঁতৰ কি পৰিমাণে কি উপাদান, কেনেকুৱা খাদ্য সিহঁতক যোগান ধৰিব লাগিব আৰু সিহঁতৰ মাক দেউতাককো আপোনালোকে সেইমতে গাইড কৰিব লাগিব। তেতিয়াহে কিছুমান ধৰক গাঁও অঞ্চলৰ কিছুমান মানুহে হয়তো সেই সম্পৰ্কে সজাগ নহবও পাৰে, সজাগ নহবও পাৰে, নিজৰ ল'ৰা ছোৱালীটোক দেখিছে ইমানখিনি মই ভাত দি আছো, এইটো দি আছো, এনেকুৱা খাদ্য দি আছো, গতিকে সেই স্বাস্থ্যৱান হ'ব। কিন্তু সেইটো নহয় যে আমি এইটো খাদ্য খালেই আমি স্বাস্থ্যৱান হ'ম। সেই সৰু ল'ৰা ছোৱালীটোক কি লাগিব, কি খাদ্য খালে বা কেনেকুৱা ধৰণে লাগিলে তাৰ উপাদানসমূহ পাব, সি সুস্থ সবল হ'ব, সেইবোৰ কথা আপোনালোকে জানি আপোনালোকে সেই অভিভাৱকসকলকো সজাগ কৰি তুলিব লাগিব। সেইকাৰণে মই চাৰ্টখন আপোনালোকৰ আগত দাঙি ধৰিছো। হয়তো আপোনালোকে বুজি পাইছে কাৰণ শিশু অৱস্থাটো আমাৰ ফাউণ্ডেশ্যন ষ্টেজ বুলি আমি কওঁ, মানে আমাৰ সেইটো ভেটি, আমাৰ ভৱিষ্যত জীৱনৰ ভেটি হৈছে আমাৰ শিশু অৱস্থা। শিশু অৱস্থাতে যদি শাৰীৰিক মানসিক স্বাস্থ্য আমি অটুট ৰখাই এটা শিশুক ভালদৰে ডাঙৰ দীঘল কৰিব পাৰোঁ তেতিয়াহলে তাৰ ভৱিষ্যত জীৱনত সেই স্বাস্থ্যৰ ফালৰ পৰা সি শক্তিশালী বা ৰোগ প্ৰতিৰোধক ক্ষমতা বাঢ়িব বা উৎপাদনশীল ক্ষমতা বাঢ়িব বা তাৰ মানসিক স্বাস্থ্য ভাল হ'ব, নহলে মাল নিউট্ৰিশ্যন হ'ব পাৰে, অপুষ্টি আহিব পাৰে। আৰু অপুষ্টি যেতিয়াই হয় তেতিয়াহলে আমি শিশু এটাক
ডাঙৰ দীঘল কৰোঁতে তাৰ স্বাস্থ্যত বিভিন্ন বেমাৰ হ'ব পাৰে বা বিভিন্ন ধৰণৰ অসুবিধা আহিব পাৰে তাৰ জীৱন কালত। আৰু সেইকাৰণে আমি শিশু অৱস্থাৰ পৰা যত্ন লালিত পালিত কৰি সিহঁতক মৰম দিটো দিবই লাগিব। তাৰ বাহিৰে আমি তেওঁলোকক সুষম আহাৰ দি সিহঁতক ভালদৰে যাতে ডাঙৰ দীঘল কৰিব পাৰোঁ সেইখিনি আপোনালোকেও জানিব লাগিব আৰু আপোনালোকে জানি লৈ আপোনালোকে অভিভাৱকসকলক সজাগ কৰিব লাগিব। তাৰপিছতে যে শিশুৰ ক্ষেত্ৰত পুষ্টিকৰ খাদ্য প্ৰয়োজনীয়তা, কিয়নো শিশুৰ ক্ষেত্ৰত এই পুষ্টিকৰ খাদ্য প্ৰয়োজন হয়, কাৰণ আমাৰ শিশুকালটো এনেকুৱা বা কৈশোৰ কালটো এনেকুৱা, আমাৰ ফাষ্ট ডেভেলপমেণ্ট, গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট হয়, যে আমি এটা বয়সত বৃদ্ধি হৈ হৈ আমাৰ ৰখি যায়, এটা বয়সত ৰখি যায়, যদিও বিকাশটো জীৱনজুৰি চলি থাকে, কিন্তু যোনটো সময়ত আমাৰ শিশুকাল বা আমাৰ কৈশোৰ কাল, এডলিচেন্স পিৰিয়ড বুলি কওঁ, সেই সময়ছোৱাত আমাৰ কি হয় যে ফিজিকেল, শাৰীৰিক, দৈহিক বিকাশ খৰ দ্ৰুত গতিত হয়, ওজন বাঢ়ে, আমি আকাৰ আকৃতি অবয়ব আমাৰ বেলেগ বেলেগ হয়। তাৰপাছতে আপোনালোকে দেখিছে যে সিহঁতক সেইখিনি যে খৰতকীয়া বৃদ্ধি বিকাশ হয় তাৰ কাৰণে সিহঁতক মানে কিছুমান সুষম আহাৰৰ প্ৰয়োজন হয়। আৰু যদি সেই আহাৰ যদি নিয়ম মতে বা যিখিনি উপাদান সিহঁতক লাগে সেইখিনি যদি সিহঁতে নাপায় তেতিয়াহ'লে সিহঁতৰ কিছুমান শাৰীৰিক গঠনত, অবয়ৱত বা কিছুমান ক্ষেত্ৰত ভৱিষ্যতে সিহঁতক অসুবিধাৰ সন্মুখীন হ'ব পাৰে। মানসিক বিকাশেই হওক, শাৰীৰিক বিকাশেই হওক বা আৱেগিক বিকাশেই হওক, এই সকলো ক্ষেত্ৰত মুঠৰ সৰ্বত্ৰ দিশৰ বিকাশত কিছুমান বাধা আহি পৰিব। সেইকাৰণে যে শিশুকালটোত এই পুষ্টিকৰ খাদ্যৰ প্ৰয়োজন অতি বেছি, সেইখিনি উপাদান কিমান লাগিব, কেনেকৈ সিহঁতক খুৱাব লাগিব, কাৰণ সিহঁতেতো সেইটো সময়ত, আমি এতিয়া ডাঙৰ যেতিয়া হৈছোঁ, আমাৰ যেতিয়া বয়স বাঢ়ি আহে, আমি এতিয়া আমি হেল্থ কনচিয়াছ হওঁ, যে আমি স্বাস্থ্যৰ প্ৰতি আমাৰ সজাগতা হয়, আমি মই এইটো খাব লাগে, এইটো খাব নালাগে, মই য়োগা কৰিব লাগে, মই প্ৰাণায়াম কৰিব লাগে, হয়নে? এইটো আমি আহিছে আজিকালি, মানে কনচিয়াছনেছটো মানুহৰ, প্ৰায়বোৰ মানুহৰ ক্ষেত্ৰতে আমি দেখা পাওঁ, কিন্তু শিশু এটাইতো একো নাজানে। আপুনি যেনেকে তাক খুৱাব, যেনেকে দিব, সি সেইমতে তাৰ হেবিট গঠন কৰি ল'ব। সেইকাৰণে আপুনি শিক্ষক হিচাপে বা আপুনি অভিভাৱক হিচাপে আপুনি জানিব লাগিব যে তাক কি দিব লাগিব, কি খুৱাব লাগিব, কেনেকে তাক ডাঙৰ দীঘল কৰিব লাগিব, তাৰ এটা সুস্বাস্থ্য গঢ়ি তুলিব লাগিব, মানসিক ফালৰ পৰাই হওক, শাৰীৰিক ফালৰ পৰা হওক। সেইকাৰণে তাৰ পুষ্টিকৰ মানে খাদ্যৰ অতি প্ৰয়োজনীয়তা আছে। তাৰপাছতে কি কি সিহঁতক, শিশুসকলক সাধাৰণতে এই প্ৰয়োজনীয়তাসমূহ কি কি, মানে পুষ্টিকৰ খাদ্য প্ৰয়োজনীয়তাসমূহ কি কি আৰু কিয় লাগে, মানে সেইটো কথা আমি জানিব লাগিব। আৰু কিয়নো লাগে, বিকজ অপ্টিমাল গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট, সিহঁতৰ, মই কৈছো যে অলপ আগতে কৈছো যে শিশুকালত হওক, কৈশোৰ কালত হওক, আমাৰ কি হয়, দৈহিক গঠন বা দৈহিক বৃদ্ধি বিকাশবোৰ খৰতকীয়া হয়, সেইকাৰণে সিহঁতৰ সেই সৰ্বোচ্চকৈ সেই বৃদ্ধি বিকাশটো হ'বৰ কাৰণে আমাক তেওঁলোকক কি লাগিব, সুষম আহাৰ লাগিব। তাৰপাছতে ফিজিকেল এক্টিভিটি, সিহঁতে এটা শিশুৱে চাব দৌৰা ধপৰা হুলস্থুল কিবা কিবি কিমান কৰে, তাৰ ফিজিকেল এক্টিভ তেতিয়া সেইখিনি কৰিবই লাগিব, কাৰণ কৰিলেহে তাৰ মাছল ডেভেলপমেণ্ট, টিচু ডেভেলপমেণ্ট বা ফিজিকেল মুভমেণ্ট সেইখিনি আমাৰ সোনকালে হ'ব। আৰু সেইখিনিৰ কাৰণে সিহঁতক কি লাগিব, যে কিছুমান উপাদানবোৰ লাগিব, সিহঁতৰ যদি দেহত উপাদান নাথাকে, এটা শিশু দুৰ্বল হয়, শুয়েই থাকে, সি কেনেকে নিজৰ সেই বয়সৰ কৰ্মখিনি কৰিব। সেইকাৰণে শিশুক তাৰ কাৰণে আমি যিমান যদি যি উপাদান লাগে যদি সেইখিনি নাপায় তেতিয়াহ'লে তাৰ ডেফিচিয়েঞ্চি হ'ব, ডেফিচিয়েঞ্চি হোৱাৰ লগে লগে অট'মেটিক প্ৰব্লেম আহিব। সেইকাৰণে সেইবোৰ কথা জানি আমি শিশুক পুষ্টিকৰ খাদ্য বা সুষম আহাৰ যোগান ধৰাটো অতিকৈ প্ৰয়োজনীয় কথা। তাৰপাছত কিছুমান অপুষ্টি যদি ভোগে বা শিশুটোৰ বা অভাৰ কিছুমান ৱেইট আহে তেতিয়াহ'লে আমাৰ কি হয় যে কিছুমান কমন ইনফেকশ্যনছ হয়, কমন ইনফেকশ্যনছ হয়, তাৰ কাৰণে মৰ্টেলিটিৰ ৰেট আমাৰ শিশুৰ ক্ষেত্ৰত বাঢ়ি যায়। আমাৰ ভাৰতবৰ্ষৰ নিচিনা এখন উন্নয়নশীল দেশত এইটো আমি অসুবিধা প্ৰায় দেখা পাওঁ। আৰু সেই মৰ্টেলিটি মানে কি, মৃত্যুৰ হাৰ তেতিয়াও বাঢ়ে যদি মাকে ভালদৰে সেই যেতিয়া শিশুটোৰ গৰ্ভধাৰণ অৱস্থাত যদি ভালদৰে সেই উপাদানসমূহ নাপায় তেতিয়াও কেতিয়াবা মৃত্যুৰ হাৰ বাঢ়ে, বা জন্ম হোৱাৰ পাছত বা সেই সময়ছোৱাত যদি শিশুৱে ভালদৰে খাবলৈ নাপায়, ভালদৰে আহাৰ নাপায়,
যায় তেতিয়াও সেই মর্টেলিটির রেটটো আমাৰ বৃদ্ধি হয়, মৃত্যু হার বাড়ি যায়। সেইটোতো আমি হবলে দিব নোৱাৰো এখন দেশত। সেইকাৰণে আমি প্ৰত্যেকে এই কথাবোৰৰ প্ৰতি আমি সজাগ হব লাগিব। তাৰপাছতে যেতিয়া সিহঁতৰ কিছুমান ইনফেকশ্যন হয় বা এনেকুৱা ধৰণৰ বেমাৰ হয়, তেতিয়াও শিশু সেই সুষম আহাৰ সমূহ আমি খুৱাব লাগে। তাৰপিছত কিছুমান ভাল আহাৰৰ কিছুমান আমি কেৰেক্টাৰিষ্টিক্স মই ইয়াত উল্লেখ কৰিছোঁ যে শিশুক যিখিনি আমি খাদ্য খুৱাব বা আমি যিখিনি খাদ্য খাম সেই আহাৰখিনিৰ কিছুমান আমি সুষম বুলি ক'ব পাৰিম যেতিয়া এই ধৰণৰ কিছুমান গুণ থাকিব যিবোৰ ৰিচ ইন এনাৰ্জি, মানে যিয়ে আমাক শক্তি দিয়ে, শক্তি দিয়ে। সেইটা ধৰক জিংক, কেলছিয়াম, ভিটামিন এ, বি, চি বা ফলিক এচিড, এইবোৰে আমাক শক্তি দিয়ে। গতিকে সেই যদি আহাৰত আমি সেই শক্তিসমূহ পাওঁ, শৰীৰৰ কাৰণে দৰকাৰী শক্তিসমূহ পাওঁ, সেই আহাৰক আমি ভাল আহাৰ বুলি ক'ব পাৰিম। তাৰপাছতে বেছি স্পাইচি হ'ব নালাগে। স্পাইচি চাগে আপোনালোকে বুজি মানে গম পাইছে কোনটো কথা কৈছো, মানে কিছুমান মছলা বেছিকে দি আজিকালিতো বিভিন্ন ধৰণৰ মছলা, বিভিন্ন ধৰণৰ ৰেচিপি আহিছে ছচিয়েল মিডিয়া যেতিয়াৰ পৰা আহিছে, আমি চাই চাই ইউটিউব চাই চাই আমি খাদ্য বনোৱা হৈছো, বা যিমান আমাৰ ৰেষ্টুৰেণ্ট হেৰি এইবোৰ ধৰণৰ বাঢ়ি গৈছে, ফাষ্টফুড বাঢ়ি গৈছে, তেতিয়া আমাৰ ল'ৰা ছোৱালীবোৰ চাবচোন সেই খাদ্যৰ প্ৰতি আকৌ সিহঁতে টেষ্ট পাই যায়, সেই খাদ্যৰ প্ৰতি আকৌ সিহঁতৰ আকৰ্ষণটো বেছি, ৰঙা নীলা একদম আকাৰ দেখা পায়। সেইকাৰণে সেই খাদ্যসমূহৰ প্ৰতি সিহঁতৰ কি হয় যে সিহঁতৰ আকৰ্ষণ বেছি, সেইবোৰ খাই ভাল পায়। কিন্তু সেইবোৰ মানে বেছি যদি মছলাযুক্ত হয় আমাৰ পেটৰ কাৰণে বা শৰীৰৰ কাৰণে অতি মানে বেয়া, আৰু বিভিন্ন বেমাৰ হ'ব পাৰে। সেইকাৰণে সেই আমি যোনটো সুষম আৰু ভাল খাদ্য তাত বেছি মানে মছলাযুক্ত নহয়, কিন্তু সোৱাদো হ'ব লাগিব। তাৰপাছতে ইজি ফৰ দ্য চাইল্ড টু ইট, যাতে সহজে শিশুৱে সেইখিনি খাব পাৰে, বেছি টান নহয়, বেছি হেৰি নহয়, সিহঁতৰ সোৱাদ মতে সেইখিনি যদি যোগান ধৰে তেতিয়াহ'লে এইটো ভাল খাদ্যৰ তালিকাত আমি ধৰিব পাৰোঁ। তাৰপাছতে লাইক বাই দ্য চাইল্ড বা শিশুৰ সেইখিনি ভাল পোৱা হ'ব লাগিব, শিশুৱে ভাল পাব লাগিব খাদ্যটো খাই, সেইটো কথাৰ প্ৰতিও আমি মনত ৰাখিব লাগিব। আৰু কি হ'ব যে অকল ভাল আহাৰ বুলি আমি বহুত টকা খৰচ কৰিব নোৱাৰোতো চবেই, হয়নে? ভাল আহাৰ নোহোৱা বুলি আমি যদি বহুত পইচা আমি এফৰ্ডেবল নহয় তেতিয়াহ'লেও আমাৰ দিগদাৰ হ'ব। সেইকাৰণে আমি যে স্থানীয় জেগাতে কি কি উপলব্ধ খাদ্য আৰু আমি কম খৰচতে সেই আহাৰ ভালদৰে খাব পাৰোঁ, সেই তাৰ প্ৰতি গুৰুত্ব ৰাখিব আমি লাগিব। সেইকাৰণে আমি এই আলোচনাত এইখিনি কথা আজি আমি পাতিলো, এইখিনি কথা পাতিলো আমি আমি কি কি পালো যে কি কি ধৰণৰনো খাদ্য শিশুক লাগে, কি ধৰণৰ খাদ্যক আমি সুষম আহাৰ বুলি ক'ব পাৰোঁ, আৰু কি ধৰণৰ সুষম আহাৰ খোৱাৰ ফলত আমাৰ শৰীৰত কি কি আমি পুষ্টিকৰ বস্তু পাওঁ, আৰু সেইখিনি আমাৰ শৰীৰৰ কাৰণে কিদৰে উপযোগী, আৰু সেই উপযোগী বা পুষ্টিকাৰক খাদ্যই কিদৰে আমাৰ শৰীৰটো ভালদৰে ৰখাত সহায় কৰে, আৰু শিশুৰ ক্ষেত্ৰত বিশেষকৈ যিহেতু আমাৰ শিশু কালটো অতিকৈ মানে একদম এটা সেন্সিটিভ বুলি আপোনালোকে ক'ব পাৰে, শিশুসকল কেনেকে আমি ডাঙৰ দীঘল কৰিম সিহঁতেতো একোৱেই নাজানে, সেই সময়ছোৱাত আমি কেনেকে সিহঁতক ভাল আহাৰ দি সুষম আহাৰ দি সিহঁতৰ ভৱিষ্যত সুস্বাস্থ্যৰ কাৰণে আমি ভাবিব পাৰোঁ সেই সম্পৰ্কে আমি এই আলোচনা পালো। আৰু সেই আমি পিছৰ আলোচনাত আৰু ইয়াৰ তৃতীয় খণ্ডৰ আলোচনা মই আপোনালোকৰ আগত আগবঢ়াম পুনৰ। সেই আলোচনাত আমি ইয়াৰ পিছৰ কথাখিনি কিদৰে আমি সেই ফুডবোৰ আমি খাদ্যবোৰ প্ৰিপেয়াৰ কৰিব পাৰিম বা আমাৰ স্বাস্থ্যনো কি হয় বা কিছুমান মই যে কৈছো যে লোকেলি এভেইলেবল ফুড আমাৰ স্থানীয়ভাৱে উপলব্ধ খাদ্যসমূহৰ পৰা আমি কিদৰে আমাক লগা দ্ৰব্যসমূহ আমি পাব পাৰোঁ কম খৰচতে সহজতে, সেইখিনি কথা আমি নিজৰ এইটো অধ্যায়ৰ শেষৰ আলোচনাত আমি আলোচনা কৰিম। সেয়ে আজিৰ আলোচনা ইমানতে শেষ হ'ল। নমস্কাৰ।